নমস্কার, মই আফ্রিন আলফাজ আৰু স্বাগতম জনাইছো অন্য এটা ভিডিও লৈ। সমগ্র ভারতবর্ষতে হৈছে কি মানে ঋতু ৰিবা যতেনু ধূপ লাগি দিয়া গানটো যে বহুত বেছি ভাইরাল হৈ আছে, আৰু যে ইন্ডিয়ান আইডলত এটা সৰু লড়াই যে গান এটা গাই আছে যে গিটারখন লৈ পেলাই বগা শার্ট এটা পিন্ধি যে যতেনু ধূপ লাগি দিয়া, এনেকুৱা এটা গান এটা যে বহুত বেছি যে ভাইরাল হৈ আছে, কিহৰ কাৰণে ভাইরাল হৈ আছে আজি আপোনালোকক কম যে সমগ্র ভারতবর্ষতে এই গানটুক লৈ কিয় চর্চা চলি আছে। কেবল ভিডিওটো আপোনালোকে শেষলৈকে চাই থাকিব। চাওক, ইন্ডিয়ান আইডল এটা রিয়েলিটি প্লেটফর্ম, আপোনালোকে জানে প্রকৃত প্রতিভার তাতে কেবল বিচার করে। তো তেনেকুৱা প্লেটফর্ম এখনত সেই ঋতু ৰিবা, অরুণাচলৰ এটা লড়া ঋতু ৰিবা বুলি যোনে এই গীতটো গাইছে যতেনো ধূপ লাগি দিয়া, এই গানটোৰ নামটো হৈছে আসলতে হীর ৰাঞ্জা, আৰু সেই গীতটো সেই ঋতু ৰিবাই গাইছিলে। মানে প্রথমৰ পৰা মই কথাখিনি কৈ আছো, আপোনালোকে বুজি পাব কি হৰ কাৰণে ইমান বেছি ভাইরাল হৈ আছে। ঋতু ৰিবা বুলি এজন লড়া, অরুণাচলৰ লড়া, বহুত সৰু লড়া, সি গৈছিলে ইন্ডিয়ান আইডল, মানে 2022ৰ ইন্ডিয়ান আইডলত গৈছিলে অডিশন দিবৰ কাৰণে। ফার্স্ট ৰাউণ্ডত সি সিলেক্ট হৈছিলে, আৰু ছেকেণ্ড ৰাউণ্ডত যেতিয়া সি অডিশন দিবৰ কাৰণে গৈছিলে, হিমেশ ৰেশমিয়াই তেখেতক গান এটা গাব দিছিলে এটা সিটুয়েশ্যনৰ ওপৰত, প্ৰেমৰ সিটুয়েশ্যন এটাৰ ওপৰত। আৰু সেই গীতটো গাব দিছিলে নেহা কাক্কাৰৰ হাজবেণ্ড, আৰু নেহা কাক্কাৰৰ মানে লাভ ষ্টৰীৰ ওপৰত গাব দিছিলে গানটো, মানে প্ৰেমৰ ওপৰত গান এটা গাব দিছিলে ইনষ্টেণ্ট, মানে সি অডিশ্যন দিব গৈছিলে। আৰু সেই গীতটো ল'ৰাটোৱে মাত্ৰ 1 মিনিট সময় ভাবিবৰ কাৰণে লাগিছিল। 1 মিনিটত সি ইমান ধুনীয়াকৈ এটা ষ্টৰী বনাই পেলাই সি নিজে কম্পোজ কৰা গান এটা গাইছিলে নেহা কাক্কাৰ আৰু তাইৰ হাজবেণ্ডক লৈ। সবে ইমান বেছি ভাল পাইছিলে, আৰু সেই গীতটো হৈছে এইটো যতেনো ধূপ লাগি দিয়া, যোনটো বহুত বেছি ভাইরাল হৈ আছে এতিয়া। এই যে মানে গানটোৰ ওপৰত যে বহুতে মিমো বনাই আছে যে গানটো গাবৰ পৰা ধূপে নোলোৱা হৈ গ'ল, এনেকুৱা যে এটা বহুত বেছি মিমস এটা ওলাই আছে। তো সেই গীতটো ইমান সৰু লৰা এটাই ইমান ধুনীয়া গীত এটা গাইছিলে, তাকো অডিশ্যনত ইমান ডাঙৰ ডাঙৰ জাৰ্জৰ মাজত গাইছিলে, ইমান ডাঙৰ ডাঙৰ বিচাৰক আছিলে, কিমান চেলিব্ৰিটি আছিলে, তাৰে মাজত এনেকৈ এটা 2 মিনিটৰ ভিতৰত গান এটা গোৱাটো সম্ভৱ নহয় বুলি ক'ব লাগিব। কিন্তু সি গাইছিলে ইমান ধুনীয়াকৈ, আৰু গানটো জনসাধাৰণে বহুত বেছি ভাল পাইছিল। কিন্তু তাৰ পিছতো তাক মানে ৰিজেক্ট কৰা হৈছিলে, ৰিজেক্টটো কৰা হৈছিলে। তাৰ উপৰিও ইণ্ডিয়ান আইডলৰ অফিচিয়েল পেজ কোনো এটাতে তাৰ কোনো ভিডিঅ' আপলোড কৰা নাছিলে। তো সেই টপিকটোৰ ওপৰতে এতিয়া সমগ্ৰ ভাৰতবৰ্ষতে এই টপিকটোৰ ওপৰত ভাইৰেল হৈ আছে, মানে চৰ্চা চলি আছে যে কিহৰ কাৰণে তাক ইমান নেগলেক্ট কৰা হৈছে। ইণ্ডিয়ান আইডলৰ দৰে এখন ৰিয়েলিটি শ্ব'ত যদি এনেকুৱা ধৰণৰ ঘটনাবোৰ ঘটে, তেনেহ'লে মানুহে ৰিয়েলিটি শ্ব'ক কেনেকৈ ভৰসা কৰি কেনেকৈ প্ৰতিভাবিলাকক আগবঢ়াই নিব, সৰু ল'ৰা ছোৱালী কেনেকৈ সেইবিলাকক লৈ মানে ইনস্পায়াৰ হ'ব। তো এনেকুৱা ধৰণৰ কথাবিলাকক লৈ বহুত বেছি টপিক ভাইৰেল হৈ আছে। তো এতিয়া পৰৱৰ্তী সময়তহে গম পোৱা যাব যে আচল ৰহস্যটো কি, মানে ঋতু ৰিবা কিহৰ কাৰণে ইণ্ডিয়ান আইডলত মানে স্থান দিয়া হোৱা নাই, অফিচিয়েল পেজ এটাতো কিয় তাৰ ভিডিঅ' এটাও আপলোড কৰা হোৱা নাই, তাৰ উপৰিও কিয় ইমান ধুনীয়া গীত গোৱাৰ পিছতো, প্ৰথম ৰাউণ্ডত ছিলেক্ট হোৱাৰ পিছতো, ছেকেণ্ড ৰাউণ্ডত ইমান ধুনীয়া পাৰফৰ্মেঞ্চ দিয়াৰ পিছতো কিয় তাক ছিলেক্ট কৰা নাই ইণ্ডিয়ান আইডলে, কিয় ৰিজেক্ট কৰিলে, বাহিৰৰ বাট দেখাই দিলে, কিহৰ কাৰণে, সকলোবোৰ কথা পিছতহে গম পোৱা যাব। ইয়াৰে আঁৰৰ ৰহস্য কি আছে, ঋতু ৰিবাৰ আঁৰৰ ৰহস্যবোৰ কি আছে পিছতে গম পোৱা যাব। কিন্তু এটা সুখৰ কথা যে সমগ্ৰ ভাৰতবৰ্ষই অডিয়েঞ্চে যেতিয়া ঋতু ৰিবাৰ অডিশ্যনত এই মানে হীৰ ৰাঞ্জা যোনটো যতেনো ধূপ লাগি দিয়া এই গীতটো যেতিয়া সমগ্ৰ ভাৰতবৰ্ষই তাৰ অডিশ্যনত শুনিছিল, তাক বহুত ৰিকুৱেষ্ট কৰিছিলে, ঋতু ৰিবাক বহুত ৰিকুৱেষ্ট কৰিছিলে, কমেণ্ট বক্সত লিখিছিলে, বা তেওঁলোকৰ ইউটিউব পেজতো ভিডিঅ' বনাই বনাই যেতিয়া ৰিকুৱেষ্ট কৰিছিল যে এই গীতটোত সি মানে সম্পূৰ্ণ আপলোড কৰিব লাগে, সম্পূৰ্ণ পাব্লিছ কৰিব লাগে। তো সেইটোৰ কাৰণে 18 অক্টোবৰ তাৰিখে এই গীতটো যতেনো ধূপ লাগি দিয়া হীৰ ৰাঞ্জা গানটো ঋতু ৰিবাৰ অফিচিয়েল পেজত সম্পূৰ্ণ গীতটো পাব্লিছ কৰিব 18 অক্টোবৰ তাৰিখে। আৰু এই গীতটো আপোনালোকে শুনিবলৈ পাব ঋতু ৰিবাৰ কণ্ঠত। আৰু এই ভিডিঅ'টো মই এইকাৰণে আজি লৈ আহিছোঁ যে এই ভিডিঅ'টোৰ ওপৰততো বহুত টপিক ওলাই আছে, হিন্দী চেনেলত বহুতবিলাক কিবাকিবি ভিডিঅ' ওলাই আছে, কিন্তু মোৰ যিখিনি ভিউৱাৰ্ছ মোৰ ইউটিউব ফেমিলিৰ হয়তো বহুতো ভিউৱাৰ্ছ আছে যোনে এইটো হয়তো হিন্দী চেনেলত দেখিবলৈ পাইছে, এই টপিকটো অসমীয়া চেনেলত হয়তো দেখিবলৈ পোৱা নাই, সেইকাৰণে অসমীয়া ভিউৱাৰ্ছখিনিৰ কাৰণে মই এই ভিডিঅ'টো লৈ আহিছোঁ অতি সহজ ভাষাত আৰু সহজভাৱে শ্বৰ্টকৈ একদম বুজাই দিবলৈ এই ভিডিঅ'টো লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো ভাল পাইছে, যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।